এই মুহূর্তত লৈ আহিছো টপ আসামৰ দৰ্শকসকলৰ বাবে ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰ হৈছে নেৰানেপেৰা বৰষুণৰ পিছত সৃষ্টি হোৱা প্ৰবল বানত আবদ্ধ এগৰাকী গৰ্ভৱতী মহিলাক উদ্ধাৰ কৰাৰ সময়ত বানৰ প্ৰবল সোঁতত উটি গৈছে উদ্ধাৰকাৰী দলৰ দুজন জোৱান। বুধবাৰে এই শোকাবহ ঘটনাটো সংঘটিত হৈছে তেলেংগানাত। জানিব পৰা মতে তেলেংগানাৰ বাইব্ৰে গাঁৱত প্ৰলয়ংকাৰী বানত আবদ্ধ লোকসকলক উদ্ধাৰ অভিযান চলাই আছিল STTLৰ মান্দামাৰী গোটৰ ছয়জনীয়া উদ্ধাৰকাৰী দলে। গাঁওখনৰ এগৰাকী গৰ্ভৱতী মহিলাক প্লাবিত পথেৰে সুৰক্ষিত স্থানলৈ আনি থকাৰ সময়ত বানৰ প্ৰবল সোঁতত উটি গৈছে দুজন সদস্য। আজিৰ দ্বিতীয়টো খবৰ হৈছে BTRৰ 5 জিলাৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ। BTRত অনুষ্ঠিত হ'ব বিশেষ টেট পৰীক্ষা। এমাহৰ ভিতৰত নতুন নিযুক্তি দিয়াৰ কথা ঘোষণা কৰা হৈছে। বিশেষ টেট অনুষ্ঠিত কৰাৰ বাবে মুখ্যমন্ত্ৰীয়ে তাৰিখ ঘোষণা কৰিব। 3 মাহৰ ভিতৰত অন্য বিভাগৰ লগতে আইন বিভাগতো নিযুক্তি দিয়াৰ কথা ঘোষণা কৰা হৈছে BTR চিফ প্ৰমোদ বড়োৰ এই গুৰুত্বপূৰ্ণ মন্তব্য। 9ম-10ম শ্ৰেণীৰ শিক্ষকৰ চাকৰিও নিয়মীয়াকৰণ কৰা হ'ব। আজিৰ দ্বিতীয়টো খবৰ হৈছে লখিমপুৰত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। লখিমপুৰত বিদ্যুতৰ তাঁৰ সংযোগক লৈ প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হৈছে। মছজিদৰ মুৱাজ্জিন আৰু পৰিয়ালৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে 5জনকৈ লোক। ৰহম আলী নামৰ লোকজনৰ বাৰীৰ ওপৰৰে বিদ্যুতৰ তাঁৰ নিয়াক লৈ প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হৈছে আৰু এই মাৰপিটত গুৰুতৰভাৱে আহত হৈছে ৰহম আলী আইনুল নজৰুলকে ধৰি বহুকেইজন লোক। দৰ্শকসকল, জানিব পৰা মতে গুৰুতৰভাৱে আহত হৈছে আম্বুজ আলী, ৰশিদা খাতুন আদি কৰি বহুকেইজন লোক। আহতসকলক লখিমপুৰ মেডিকেল কলেজ হাসপাতালত ভৰ্তি কৰা হৈছে। দুজনৰ অৱস্থা সংকটজনক। লখিমপুৰৰ বংগালমাৰাত 2নং সোণাপুৰ ফকীৰ বস্তিত সংঘটিত হৈছে এই মাৰপিটৰ ঘটনাটো।